নমস্কাৰ, আশা কৰিছোঁ সকলোবিলাক ভালে আছে। আজি যিহেতু আৰু এটা টিউটৰিয়েল ভিডিঅ' লৈ আহিলোঁ, মোক সকলোৱে DM কৰি আছিলে যে ৰিহাখন কেনেকৈ পিন্ধিব লাগে বিহু নাচিবলৈ যাওঁতে। গতিকে আহকচোন, মই আপোনালোকক অলপমান ৰিহাখন কেনেকৈ পিন্ধিব লাগে দেখাই লওঁ। আৰু যিহেতু আজি জখলা বন্ধাত মোৰ কৰ্মশালা শেষ দিন আছিলে, তাৰো ক্লিপিং মই আপোনালোকক বহুত সোনকালে দেখাম। আহকচোন, এতিয়া আমি ৰিহাখন পিন্ধো। এনেকৈ আমি বিহু ৰিহাখন মেৰিয়াই ল'ব লাগে। যদি আমাৰ দীঘল হয়, কাৰণ ৰিহা ছয় হাতৰ আছে, সাত হাতৰ আছে, গতিকে মোৰ অলপমান দীঘল হয় হাতখন, ৰিহাখন সাত হাতৰ হয়, অলপ বহল হয়। এনেকৈ খুচি ল'লোঁ মই, প্ৰথমতে ইয়াতে পিন এটা মাৰি লৈছোঁ ইয়াতে, আৰু তাৰপিছত এনেকৈ মই খুচি লৈ পেলাই ইয়াতে মই এই বস্তুটো এনেকৈ খুচি প্ৰথমতে এই বস্তুটো মই ইয়াতে খুচি পেলাই ইয়াতে পিন এটা মাৰি দিলোঁ। তাৰপিছত মই অলপমান বহলাই য'ত এই বস্তুখিনি, আচলতে আমি বহুতক দেখা পাওঁ নাচনীবিলাক আজিকালি ইয়াতে প্ৰত্যেকটো খোজে খোজে, মানে প্ৰত্যেকটো খোজে খোজে এনেকৈ পিন মাৰি লয়, কিন্তু এইটো আচলতে পিন মাৰিব নালাগে। আপোনালোকে এনেকৈ খোজ দি পেলাই অলপমান আইৰণ দি দিব। তাৰপিছত মই এনেকৈ বহলাই লৈছোঁ, বহলাই এইখিনিতে আমি যিহেতু বিহু নাচিবলৈ যাম, গতিকে আমাৰ বিহু নাচোঁতে আমি এনেকৈ পেট ওলাব নালাগে, গতিকে সেইকাৰণে আমি এইখিনিতে পিন এটা মাৰি দিম। ইয়াতে এইখিনিতে পিন এটা মাৰি দিম যাতে আমাৰ পেটটো নোলায়, কাৰণ বিহু নাচনী প্ৰতিযোগিতা কৰিব গ'লে আমি নৰ্মেলি পেট ওলাই পেলাই নাচিব লাগে, মানে মাৰ্জিত ড্ৰেছ পোচাকযোৰ পিন্ধিব লাগে। এতিয়া লাহেকৈ মই এই যে আঁচলটো আছে এইখিনিও মই এনেকৈ কোচ দি লৈছোঁ, পূৰা সৰু সৰুকৈ দেখা পাইছে আপোনালোকে, সৰু সৰুকৈ কোচটো দি লৈছোঁ মই, এনেকৈ অলপ আইৰণ কৰি লৈছোঁ। এপ্লাই এইটো মই আগলৈ এনেকৈ আনি এইখিনিতে, আমাৰ নৰ্মেলি খুচনিত এনেকৈ সোমাব লাগে, কিন্তু আমি যিহেতু ওলাই যাব পাৰে নাচিব যাওঁতে, সেইকাৰণে মই ইয়াতে পিন এটা মাৰি লৈছোঁ। এয়া পিন এটা মাৰি লৈছোঁ, তাৰপিছতে মিলাই লৈছোঁ অলপমান। এয়া দেখিছে নহয় মোক, এতিয়া লাহেকৈ মই এইখিনিতো পিন এটা মাৰি দিব পাৰোঁ, কাৰণ আমাৰতো তললৈ গুচি যাব পাৰে কেতিয়াবা নাচি নাচি গত থাকিলে। আৰু লগতে আমি আৰু অলপমান টাইট যদি ফিটিং কৰি পেলাই পিন্ধো, তেতিয়াহ'লে পিছফালে এনেকৈ অলপমান টানি আনি পেলাই ধৰক চাদৰৰ লগতে আমি ইয়াতে পিন এটা মাৰি দিওঁ। এয়া বৰ্তমান বিহু নাচিবলৈ যাওঁতে ৰিহাখন আমি এনেকৈ পিন্ধিব লাগে। এইখিনিতে আপোনালোকে পিনটো ইয়াতে প্ৰথমতে মাৰি লৈছোঁ, তাৰপিছত মই বহলাই লৈছোঁ এনেকৈ, দেখিছে? কিন্তু মই ইয়াতে একো পিন মাৰি ল'ব নালাগে, এনেকৈয়ে চাওক আপোনালোকে দেখিছে। আৰু এতিয়া মই ইয়াতে ইমান হাতৰ ব্লাউজটো পিন্ধিছোঁ কাৰণ মোৰ যিহেতু আজি কৰ্মশালা শেষ দিন, প্ৰগ্ৰেম চলি আছিলে, সেইকাৰণে মই পিন্ধিলোঁ। কিন্তু হাত ইমানখিনিলৈকে ৰঙা ব্লাউজটো পিন্ধিব লাগে, পিঠি উঠা, ঠিক আছে, আৰু মুগাৰ মেখেলা, ৰিহা এনেকৈ। গতিকে আজি যদি আপোনালোকে ভিডিঅ'টো ভাল লাগিলে তেতিয়া লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব, লগতে ছাবস্ক্ৰাইব কৰিবও নাপাহৰিব, আৰু কাষতে থকা বেল আইকনটো টিপি দিব। নমস্কাৰ।